Ранку, українці. Мой полуа най, мой яте асу, мой জনসাধারণৰ কাখত আছো. কোনো পৰিস্থিতি দেই মই মোৰ দেহ হেৰি পলায়ন নকৰো. আপুনি যদি মোক সহায় কৰিব বিচাৰিছে তেন্তে মোক অস্ত্ৰ-হস্ত্ৰ দিয়ক, গোলা বাৰুদ দিয়ক. হে ইউক্ৰেইনৰ নাগৰিকসকল, বিশ্বৰ অন্যতম শক্তিশালী সেনাৰ বিৰুদ্ধে ইউক্ৰেইনৰ গৌৰৱ সেনাসকলে সাহসৰে শত্ৰুৰ বিৰুদ্ধে যুঁজি আছে. ৰাছিয়াই সমগ্ৰ ইউক্ৰেইনতে আক্ৰমণ কৰিছে. দেশ ৰক্ষা কৰিবলৈ সৰ্বোচ্চ উজাৰি যুঁজ আগবঢ়াইছে আমাৰ সেনাই. ৰাছিয়াই দখল কৰা অঞ্চলসমূহ মুক্ত কৰিবলৈ প্ৰত্যাক্ৰমণ কৰিছে. তেওঁলোকে আমাক সাহস দিছে. ইয়াৰ পাছতো প্ৰাথমিক তথ্য অনুসৰি আমি দুৰ্ভাগ্যবশতঃ 137 গৰাকী লোকক হেৰুৱাইছোঁ. ইয়াৰে 10 জন সেনা জোৱানক হেৰুৱাইছোঁ. আক্ৰমণ প্ৰত্যাক্ৰমণত আহত হৈছে 316 গৰাকী লোক. দেশ ৰক্ষাৰ বাবে বীৰৰ দৰে যুঁজি তেওঁলোকে প্ৰাণ হেৰুৱাইছে, কিন্তু কোনেও আত্মসমৰ্পণ কৰা নাই. তেওঁলোক প্ৰতিগৰাকীকে হিৰো অৱ ইউক্ৰেইন ৰূপে সন্মানিত কৰা হ'ব। মই সকলোৰে ওচৰত চিৰকৃতজ্ঞ, যিসকলে নাগৰিকসকলৰ প্ৰাণ ৰক্ষা কৰিছে আৰু দেশত শান্তি অটুট ৰখাত সহায় কৰি আছে। শত্ৰুৱে কেৱল সেনাকে নহয় সাধাৰণ নাগৰিকসকলকো আক্ৰমণৰ লক্ষ্য কৰি লৈছে। নাগৰিকসকলক লক্ষ্য কৰি বোমাৰে আক্ৰমণ কৰিছে আৰু সাধাৰণ লোকক লক্ষ্য কৰি লৈছে। এয়া সম্পূৰ্ণৰূপে এক নিকৃষ্ট কাণ্ড আৰু এয়া কেতিয়াও ক্ষমাৰ যোগ্য নহয়। মই ৰাজধানী কিভ এৰি যোৱা বুলি বহু ভুল তথ্য প্ৰচাৰ হৈ আছে, কিন্তু মই পুনৰ কওঁ, মই এই চহৰতে আছোঁ, মই ইউক্ৰেইনৰ নাগৰিকসকলৰ সৈতে আছোঁ। আজি বহু আন্তঃৰাষ্ট্ৰীয় বাৰ্তালাপত মই মিলিত হৈছোঁ। মোৰ সন্তান ইউক্ৰেইনত আছে, মোৰ পৰিয়াল ইউক্ৰেইনত আছে, মোৰ পৰিয়াল ইউক্ৰেইনৰ নাগৰিক, কিন্তু ক'ব নোৱাৰোঁ কেতিয়ালৈকে তেওঁলোক থাকিব, কাৰণ লাভ কৰা তথ্যমতে শত্ৰুৰ প্ৰথম টাৰ্গেট মই আৰু দ্বিতীয় টাৰ্গেট মোৰ পৰিয়াল। ৰাছিয়াই ৰাষ্ট্ৰপ্ৰধানক ধ্বংস কৰি ইউক্ৰেইনক ৰাজনৈতিকভাৱে ধ্বংস কৰিব বিচাৰিছে। আমি তথ্য লাভ কৰিছোঁ যে শত্ৰু ৰাষ্ট্ৰৰ সৰু সৰু বিদ্ৰোহী গোট ৰাজধানী কিভত প্ৰৱেশ কৰিছে। নাগৰিকসকললৈ আহ্বান, সজাগ হৈ থাকক আৰু কাৰ্ফিউ নীতি মানি চলক। পুনৰ কৈছোঁ, মই ৰাজধানীতে আছোঁ, নাগৰিকসকলৰ সৈতে আছোঁ। মই কেন্দ্ৰীয় চৰকাৰৰ কামৰ বাবে প্ৰয়োজন হোৱা কৰ্মচাৰীৰ কোৱাৰ্টাৰত আছোঁ। বিশ্বৰ বিভিন্ন দেশৰ নেতাৰ সৈতে মই বাৰ্তালাপত মিলিত হৈ কেইটামান কথা জানিব পাৰিছোঁ। প্ৰথম, আমাক সমৰ্থন কৰা দেশবোৰৰ ওচৰত মই চিৰকৃতজ্ঞ। দ্বিতীয়তে, আমাৰ দেশক ৰক্ষা কৰিবলৈ আৰু আমাক যুঁজিবলৈ অকলে এৰি দিয়া হ'ল। আমাৰ সৈতে যুঁজ কৰিবলৈ কোন সাজু? অনেষ্টলি, মই কাকো পোৱা নাই। নাটোত ইউক্ৰেইনৰ অন্তৰ্ভুক্তিৰ নিশ্চয়তা দিবলৈ কোন সাজু? সঁচা কথা ক'বলৈ গ'লে সকলোৱে ভয় খাইছে। আমি মস্কোৰ পৰা শুনিছিলোঁ তেওঁলোকে এতিয়াও ইউক্ৰেইনৰ নিৰপেক্ষ স্থিতিৰ ওপৰত আলোচনা কৰিবলৈ ইচ্ছুক। আমি সকলো মিত্ৰ শক্তিক ক'ব খোজোঁ যে এয়া এক টাৰ্ণিং পইণ্ট, আমাৰ দেশৰ ভাগ্য নিৰ্ণয় হ'ব। মই তেওঁলোকক সুধিছোঁ, আপোনালোক আমাৰ সৈতে আছেনে? কিন্তু তেওঁলোক আমাৰ সৈতে আলোচনা কৰিবলৈ আগ্ৰহী নহয়। ইউৰোপীয়ান ইউনিয়নৰ 27খন দেশক মই প্ৰত্যক্ষভাৱে প্ৰশ্ন কৰিছোঁ, ইউক্ৰেইন নাটোৰ অন্তৰ্ভুক্ত হ'বনে? তেওঁলোকে ভয় খাইছে, মোক একো উত্তৰ নিদিলে, কিন্তু আমি ভয় খোৱা নাই। দেশক ৰক্ষা কৰিবলৈ আমি ভয় নাখাওঁ, আমি ৰাছিয়ালৈ ভয় নকৰোঁ, আমি ৰাছিয়াৰ সৈতে কথা পাতিবলৈ ভয় নকৰোঁ, আনকি আমি কোনো বিষয়ৰ ওপৰত কথা পাতিবলৈ ভয় নকৰোঁ। ইউক্ৰেইনৰ নিৰপেক্ষ স্থিতিৰ ওপৰত কথা পাতিবলৈ আমি ভয় নকৰোঁ। আমি এতিয়া নাটোৰ অন্তৰ্ভুক্ত নহয়। আমাক কোনে সুৰক্ষাৰ নিশ্চিতি প্ৰদান কৰিব? এই যুদ্ধৰ অন্ত পেলাবলৈ আমি আলোচনা কৰিব লাগিব। সম্প্ৰতি ইউক্ৰেইনৰ ভাগ্য সেনাৰ ওপৰত নিৰ্ভৰ কৰিব। গ্লৰি টু ইউক্ৰেইন!